द्वारा एकदम सुरक्षा बेसि मानु नए मात्र बीस जन मान मानु हम बेसि मानु ना एक्चुअल जपान बहुत कम मानु आसे कि तारे आज विहु पालन करे कब मूक यूर ड्रेस मैं भल्के देखाम सो मैं जेने तेने पिंधि ललो श्रेया और आबिये तक गई पिंधि और ए गई पिंधि हेलो क्या शुभेच्छा जानालो जो गई आसो टकियो गई आसो निशिकासाय बुली एरिया सो बोलक इतना मोर ताले गई आपलोगक कोई देखुआमगे बोलक आरो जापानत आसलते प्रथम बार मैं एनेके मेखला चादर पिंधि उलाइछो सो एटु एटा मोर एटा बेलेग एटा एक्सपीरियेन्स खूब भाल लागिछे पिंधि पिंधि आजि प्रथम बार कारणे उलाइ आहिछो आगते पिंधिछो जदि एने उसरे पाजरे कारबा बार्थडे सार्थडे हले तेतिया पिंधिछो किन्तु एनेके अहा नाइ दूरलै जापानीज़ के जिपीएस काम करे सबका और आमक लगे अलमोस्ट किमान घंटा एघंटा मान लगे आम एघंटा मान लग जा ताले पाउते ठा पा गलोह कि विचार फुरी इार पार्किंग स्पेस जी निकी टकियत विराटे दिगदार विचार पाले আমি সকলে কিন্তু মাস্ক পিন্ধি আছো বিকজ ইয়ার ভিতর মাস্ক পিন্ধিব লাগিব আমি তে কিচেনত আছো এয়া হইছে দর্শনা আর দর্শনা দর্শনা মূল ভিডিও চাই তাই মূল মেসেজ কৰিছিল আর তেনেকে আমি সিনাকি হলো আর আজি আমি লগ হলো সো দর্শনা তোমার ঘর কোন নগাঁও আচ্ছা ঘর নগাঁও সো দর্শনা এয়া কাটিছে আর এও হইছে দর্শনার হাজবেন্ড और आप कहाँ पे हो उड़ीसा उड़ीसा अच्छा यहाँ उड़ीसा दर्शना हस्बैंड और कमिया जान ठीक है और तुम्हारे को इंट्रोडक्शन लग गया हम अंगना इतना प्रथम टाइम जब ग्रेजुएट करलो तसत मास्टर्स करलो और इतना सकोरी करी है सुबह तमान ऐसे कोट करी है सा इतना डीएनपी अच्छा मैं आज प्रथम लोग पैसे तुम्हारे प्रथम लोग पैसे आज लोग पैसे मैं रागिनी प्रथम बार लग पाई मैं अंडारग्रेजुएट कर मास्टर्स आज बहुत मैं प्रथम बार कारण लग पाई रागिनीक लग पाई और अंगनाक लग पाई हाँ लग पा भाई लगिले तार पास आंटी
আন্টি মোক ভিডিওৰ কাৰণে কিবা এটা কওক। এয়া হৈছে আমাৰ আন্টি, আমাৰ মৰমৰ আন্টি দেই। আন্টি মানে ইয়াতে বহুত বছৰ, আমাৰ একদম আটাইতকৈ আৰু ইয়াৰ পুৰণা আন্টি। তো আন্টি আমাৰ কাৰণে মানে একদম মাৰ নিচিনা। অ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ। আৰু আমি কিবা মানে অসুবিধা হলে কিবা হলে আন্টি পৰামৰ্শ লওঁ। তো আন্টি কওক আপোনাৰ বিষয়ে। অ ৰঙালী বিহুৰ শুভেচ্ছা থাকিলে সবলৈকে। আজি যদি 18 তাৰিখ আমি সানডেতে কৰিব পাৰোঁ, কাৰণ সব ইয়াত সানডেতে খালী থাকে, সবে কাম কৰি আছে। সেইকাৰণে আজি আমি এটা হল লৈ পেলাই সবে এটা ৰান্ধিছোঁ, মানে বাহিৰত পিকনিক নকৰি পেলাই ইয়াতে কৰিছোঁ। জলপানটো ৰেডি কৰা হৈছে, এতিয়া 12:30 জলপান খাম আৰু 1:30 বজাত ভাত খাম। এতিয়া সব মানে এতিয়া মোৰ পৰিয়ালটো বহুত ডাঙৰ হৈ গৈছে। আগতে ময়ে আছিলোঁ 42 ইয়াৰ্ছৰ আগত, এতিয়া মানে আমাৰ 20 জন হৈছে। 20 জনে আজি পাৰ্টিচিপেট কৰিব, কিমান ডাঙৰ কথা, খুব ভাল লাগিছে। ধন্যবাদ। আৰু মই আণ্টিক দেখুৱাই থাকিম, বাৰু পাছলৈ আণ্টিক দেখাই থাকিম। আংকেল বহুত বিজি হৈ আছে। আংকেল চন্দ্ৰাণী জগমোহন চন্দ্ৰাণী, অসমীয়া অলপ ক'ব পাৰো আৰু বিহুৰ শুভেচ্ছা ৰইলো, লাগিছে খুব সবাই আহিছে। মই আজি লাবৰা বনাইছো, আৰু এতিয়া মাছ মাছৰ টেঙা বনাম। কোভিডৰ কাৰণে আচলতে আমাৰ মাজত ইয়াত বহুতে আজি 3-4 বছৰ ঘৰ যাব পৰা নাই, ইভেন আমি নিজেও 3 বছৰ হ'ল ঘৰ যাব পৰা নাই। কিন্তু যেতিয়া এনেদৰে গোটেই অসমীয়া মানুহখিনি লগ হওঁ, নালাগে যে আমি ঘৰৰ পৰা আঁতৰত আছোঁ, এনেদৰে বিহু এইদৰে এনেকৈ পালন কৰিছোঁ, কিমান ভাল লাগিছে আপোনালোকক আমি বুজাব নোৱাৰোঁ। আৰু এয়া হৈছে আমাৰ বিয়াগুম প্ৰেচাৰ কুকাৰ। আৰু জাপানত আমি একচুৱেলি ইমান ডাঙৰ প্ৰেচাৰ কুকাৰ তাকো ইণ্ডিয়ান ষ্টাইলৰ আজিলৈকে দেখা নাছিলোঁ, এয়া কমিউনিটি হলত প্ৰথমবাৰ দেখিছোঁ আমি। আৰু ইয়াত হৈ আছে ছাগলী মাংস। আৰু এয়া দাইল, এয়া পনীৰ যিটো এওঁ বনাই লৈ আহিছে, আৰু এয়া হৈছে মাছৰ তৰকাৰী, এয়া হৈছে হাঁহৰ মাংস। জাপানৰ মই প্ৰথমবাৰ হাঁহৰ মাংস খাম। এয়া দাইল, এয়া এয়া পকৰি, টেঙা আঞ্জাৰ বৰ হয়, এয়াও পকৰি, তাৰপিছত এয়া চাওঁ আছে, তাৰপিছত এয়া হৈছে পুদিনা চাটনি। চ' এয়া হৈছে আমাৰ আজিৰ বহাগ বিহুৰ ভোজ, মাঘৰ বিহু নিচিনা বুলিয়ে ক'ব পাৰি, বিকজ এয়া একদম পূৰা আমাৰ আজি পূৰা ভোজে হৈছে আৰু। চ' আপোনালোককো দেখুৱালোঁ, আপোনালোকেও এনজয় কৰক মোৰ লগত। এইখন হৈছে মোৰ প্লেট, আৰু এয়া মই খাইছোঁ।
खाना बिराटे भल बिराट टेस्ट होता मैं जिम्मे टेस्ट करूँ सो खूब भल लगे आज हाँ माँ प्रथम बार खाँ आज बहुत धुनिया के रंगाली बिहु पालन करूँ जपान और आशा करूँ बहुत भल पाले आम चाय सो इतना मैं ब्लग तो शेष एक क किन्तु इयाते अति दुखेरे कौं जे आमी सकले बहुत उत्साहेरे जयाय अहम आमी जयधनी दिसिलु किन्तु कि होल मोर फोनर स्टोरेज फुल होइ गल सो हेया कैप्चर करबो नोवारिलु सो इयाते मय सकलुके कय दिसु जयाय अहम आरु रंगाली बिहुर कारणे आको शुभेच्छा दिलु आरु मोर ब्लग तो जदि भाल लागिसे तनाले प्लीज शेयर सब्सक्राइब लाइक आरु कमेन्ट करिबोले नापाहरिबो सो ताके कय रिटाय आजि टोकियोर पुरा बाय बाय।